CSMI ও প্রাচীন হার্বসে উত্তর পূর্বাঞ্চলের বিভিন্ন ঠাইত মানুষের বিভিন্ন রোগের প্রতিকার রূপে ঔষধ লগতে বিউটি প্রোডাক্ট প্রদান করে আছে। সময় আর পরিস্থিতি সাপেক্ষে নিবনুয়া সকলক কর্মসংস্থাপন দিয়ার ব্যবস্থাও করে আছে। আর আজিও একদরে অসমৰ এখন জিলা কুকুৰাঝাৰত ইয়াৰ কেম্পিং পাতি মানুহৰ বিভিন্ন ৰোগৰ প্ৰতিকাৰ ৰূপে CSMI ও প্ৰাচীন হাৰ্বে তেওঁলোকৰ ঔষধ আৰু বিভিন্ন কস্মেটিক সামগ্ৰী মানুহৰ মাজলৈ নিয়াৰ প্ৰয়াস কৰিছে। আজি যেহেতু আমি আকৌ ইয়াতে আহিছোঁ, দাদাৰ ফিডবেকখিনি ল'লোঁ, বহুতো ভাল লাগিল দাদা বাইদেউক লগ পাই। আৰু লগতে আজি আমাৰ পৰা যিহেতু আৰু কিছুমান মেডিচিন তেওঁলোকে লৈছে, প্ৰডাক্ট তেওঁলোকে লৈছে, আমি আশা কৰিছোঁ আমাৰ মেডিচিনবিলাক তেওঁলোকক অতি সোনকালে যেন এটা ভাল এটা ফিডবেক দিয়ে আৰু আমাৰ ধুনীয়াকৈ আগন্তুক দিনবিলাকো আমি এইটো প্ৰচেষ্টা চলাই থাকিম, তেওঁলোকক ভাল এটা ৰাস্তাত লৈ যাবৰ কাৰণে, ভাল এটা নিৰাময় জীৱন দিবৰ কাৰণে। এইটো আশাৰে দাদা ধন্যবাদ, ভাল লাগিল আপোনাৰ লগত। আমি আকৌ আপোনালোকক গীতবিলাকৰ আপোনাৰ লগত আহি থাকিম আৰু এইবিলাক ফিডবেক।